কি হৈছিল? এই প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে সত্য নহয়। আৰু আপোনালোকে জানে যে এ পি ডি এছ এলৰ যিটো আনইণ্টাৰাপ্টেড বিদ্যুৎ ছাপ্লাই আমাৰ কলেজত হ'ব লাগে সেইটো নহয় বহুত সময়, বিশেষভাৱে এই সন্ধিয়া সময়ত। আপোনালোকে শেহতীয়াভাৱে আমাৰ নিৰৱিচ্ছিন্ন বিদ্যুৎ ছাপ্লাইৰ কাৰণে আমি দুটা ফিডাৰ লাইন কানেকশ্যন কৰা হৈছে, আজি দুমাহ তিনিমাহ হৈছে, যাতে কোনো কাৰণতে এটা জৰুৰী অৱস্থা জৰুৰীকালীন চিকিৎসা হৈ থকা জেগাত যাতে বিদ্যুৎ ব্যাহত নহয়। দুৰ্ভাগ্যক্ৰমে যোৱা শুকুৰবাৰে সন্ধিয়া দুইটা ফিডাৰ লাইনৰ একেটা সময়তে ব্যাহত হ'ল। হোৱাৰ কাৰণে আমাৰ বিদ্যুৎ চালত প্ৰক্ৰিয়া জেনেৰেটৰ কৰোঁতে আমাৰ 10 মিনিট সময় দেৰি হৈছে। কিন্তু বাতৰিত পৰিৱেশন কৰাৰ ধৰণে সেইটো সময়ত কোনো অস্ত্ৰোপচাৰ বা ৰোগীৰ অন্য ধৰণৰ কোনো জৰুৰীকালীন চিকিৎসা দিবলগীয়া হোৱা নাছিল। লাইট যোৱাৰ কাৰণে হয়তো ডক্টৰে টৰ্চ জ্বলাই পেলাই ৰোগীজন চাইছিলে, কিন্তু উইদিন 10-15 মিনিটছৰ ভিতৰত তাত আকৌ পুনৰ বিদ্যুৎ সংযোজন কৰা হৈছে। আৰু সেই 10-15 মিনিটৰ সময়ৰ যিটো কথা হ'ল, যিহেতু দুইটা ফিডাৰ লাইন একেলগে গ'ল, এইটো সাধাৰণতে নহয়, কিন্তু খুব ৰেয়াৰ অফ দ্য ৰেয়াৰেষ্ট ঘটনা এইটো হ'ল। সেইটো কাৰণেও যাতে আমি সেইখিনি সময়ো যাতে কোনো ধৰণৰ খুঁত নাথাকে, তাৰ কাৰণে আমি উপযুক্ত ব্যৱস্থা লৈছোঁ। আৰু ৰাইজে এইটো লৈ একো চিন্তা কৰিব নালাগে, কিয় একেটা সময়ত দুটা ডাঙৰ ফিডাৰ লাইন একেলগে কিয় বহি গ'ল, সেইটো টেকনিকেল কথা মই উত্তৰটো দিব নোৱাৰিম, কিন্তু তেওঁলোকে ক'ব পাৰিব কি হৈছে। এই প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে সত্য নহয়। আৰু আপোনালোকে জানে যে এ পি ডি এছ এলৰ যিটো আনইণ্টাৰাপ্টেড বিদ্যুৎ ছাপ্লাই আমাৰ কলেজত হ'ব লাগে সেইটো নহয় বহুত সময়, বিশেষভাৱে এই সন্ধিয়া সময়ত। আপোনালোকে শেহতীয়াভাৱে আমাৰ নিৰৱিচ্ছিন্ন বিদ্যুৎ ছাপ্লাইৰ কাৰণে আমি দুটা ফিডাৰ লাইন কানেকশ্যন কৰা হৈছে, আজি দুমাহ তিনিমাহ হৈছে, যাতে কোনো কাৰণতে এটা জৰুৰী অৱস্থা জৰুৰীকালীন চিকিৎসা হৈ থকা জেগাত যাতে বিদ্যুৎ ব্যাহত নহয়। দুৰ্ভাগ্যক্ৰমে যোৱা শুকুৰবাৰে সন্ধিয়া দুইটা ফিডাৰ লাইনৰ একেটা সময়তে ব্যাহত হ'ল। হোৱাৰ কাৰণে আমাৰ বিদ্যুৎ চালত প্ৰক্ৰিয়া জেনেৰেটৰ কৰোঁতে আমাৰ 10 মিনিট সময় দেৰি হৈছে। কিন্তু বাতৰিত পৰিৱেশন কৰাৰ ধৰণে সেইটো সময়ত কোনো অস্ত্ৰোপচাৰ বা ৰোগীৰ অন্য ধৰণৰ কোনো জৰুৰীকালীন চিকিৎসা দিবলগীয়া হোৱা নাছিল। লাইট যোৱাৰ কাৰণে হয়তো ডক্টৰে টৰ্চ জ্বলাই পেলাই ৰোগীজন চাইছিলে, কিন্তু উইদিন 10-15 মিনিটছৰ ভিতৰত তাত আকৌ পুনৰ বিদ্যুৎ সংযোজন কৰা হৈছে। আৰু সেই 10-15 মিনিটৰ সময়ৰ যিটো কথা হ'ল, যিহেতু দুইটা ফিডাৰ লাইন একেলগে গ'ল, এইটো সাধাৰণতে নহয়, কিন্তু খুব ৰেয়াৰ অফ দ্য ৰেয়াৰেষ্ট ঘটনা এইটো হ'ল। সেইটো কাৰণেও যাতে আমি সেইখিনি সময়ো যাতে কোনো ধৰণৰ খুঁত নাথাকে, তাৰ কাৰণে আমি উপযুক্ত ব্যৱস্থা লৈছোঁ। আৰু ৰাইজে এইটো লৈ একো চিন্তা কৰিব নালাগে, কিয় একেটা সময়ত দুটা ডাঙৰ ফিডাৰ লাইন একেলগে কিয় বহি গ'ল, সেইটো টেকনিকেল কথা মই উত্তৰটো দিব নোৱাৰিম, কিন্তু তেওঁলোকে ক'ব পাৰিব।